লক্ষ দু হাজার ছাব্বিশের অসম বিধানসভা নির্বাচন গুয়াহাটিতে বিজেপির কোর কমিটির বৈঠক আগামী দিনে দলকে সাংগঠনিক সাংগঠনিকভাবে শক্তিশালী করতে বৈঠক বৈঠকে যোগ দিলেন জাতীয় সাংগঠনিক সম্পাদক বি এল সন্তোষ নির্বাচনে কার সঙ্গে মিত্রতা হবে সেই নিয়ে বৈঠকে আলোচনা কয়েক দিনের মধ্যেই গঠন হবে উপসমিতি অসমে বিজেপি সর্বদা যুবশক্তিকে প্রাধান্য দেয় বৈঠক শেষে সাংবাদিকদের কাছে মন্তব্য মুখ্যমন্ত্রীর এই আলোচনাত হোৱা সিদ্ধান্তসমূহ আমি ৰূপায়ণ কৰিবলৈ আগবাঢ়ি গ'লে আমাৰ অহা দিনবিলাকত আমি সাংগঠনিকভাৱে বহুত বেছি শক্তিশালী হ'ব পাৰিম নিৰ্বাচনৰ মেনেজমেণ্ট কমিটী মেনিফেষ্ট' কমিটি আজি এইসমূহো সম্পূৰ্ণ কৰা হৈছে অহা দুই এদিনতে ৰাজ্যিক সভাপতি ডাঙৰীয়াই তাক ঘোষণা কৰিব প্ৰায় ছয়ত্ৰিছটা নিৰ্বাচনৰ লগত জড়িত প্ৰায় ছয়ত্ৰিছটা উপ সমিতি আজি আমাৰ বৈঠকত চূড়ান্ত কৰা হয় অলপ অলপ এলায়েন্সো আমি কেনেকৈ কৰিব লাগিব তাৰ বিষয়েও আমি আলোচনা কৰোঁ মূলতঃ এক প্ৰকাৰ আমাৰ নিৰ্বাচনী প্ৰস্তুতি আজিৰে পৰা আৰম্ভ হ'ল আৰু অহা দুই এদিনতে উপ সমিতিবিলাক গঠন কৰি দিয়াৰ পিছত মেনিফেষ্ট' হওক ভিছন ডকুমেণ্ট হওক নিৰ্বাচন উপলক্ষে দলে কি কি সাংগঠনিক কাম কৰিব অহা এশটা দিনত এই গোটেই কথাবিলাকে লাহে লাহে এটা চেপত যাব আৰম্ভ কৰিব আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিটো জনগাঁথনি বা যিটো আমাৰ যিটো পৰিৱেশ সেই পৰিৱেশ অনুসৰি এশ তিনিটা সমষ্টিত আমি প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিম তাৰ মিনিং এইটো নহয় যে বাকীকেইটাত আমি প্ৰতিদ্বন্দ্বিতা নকৰোঁ কিন্তু বাকীকেইটাত প্ৰতিদ্বন্দ্বিতাটো টকেন হ'ব বিজেপি বা আমাৰ এলায়েন্সৰ যিসকল আছে আমাৰ জনগাঁথনিৰ ভিত্তিত আমি এশ তিনিটা সমষ্টিতে যাব পাৰোঁ তাৰ মানে নহয় যে আমি এশ তিনিটাতে জিকিম কিন্তু আমাৰ কাভাৰেজ বা আমাৰ ফুটপ্ৰিণ্ট এশ তিনিটা সমষ্টিত থাকিব বাকী এতিয়া জনিয়া বাঘবৰ ধুবুৰী আমি পকা বেতবাৰী দলগাঁও উঠাত আমাৰ আপত্তি নাই কিন্তু সেইকেইটা চিটত আমি জিকিম বুলি ডেফিনেটলি নুঠো আৰু এশ তিনিটাত উঠিম মানে এশ তিনিটাতেতো আমি ডেফিনেটলি জিকিব নোৱাৰো সেইকাৰণে আমি আমাৰ লিমিটেশ্যন সীমাবদ্ধতা কিমান দূৰ আমি যাব পাৰোঁ তাৰ সম্যক ধাৰণা আমাৰ আছে সেইকাৰণে আমি বহুত বেছি ডাঙৰ দাবীও নকৰোঁ আমি জানো যে কিমান দূৰলৈকে আমি যাব পাৰিম আৰু সিমান দূৰলৈকে আমি যাম